আপোনালোক কৈছিলোঁ যে মানি অন ড্ৰিম এপ্লিকেশ্যন ব্যৱহাৰ কৰি কেনেকৈ আপোনালোকে ঘৰৰ পৰা উপাৰ্জন কৰিব পাৰে। সেই ভিডিঅ'টোত মই আপোনালোকক কৈছোঁ যে এই এপটোত কেনেকৈ কাম কৰিব লাগে। তাত বহুতে হোৱাটছআপত মোক মেছেজ কৰিছে যে এই এপটোত মই কেনেকৈ কাম কৰিব লাগে বুজি পোৱা নাই। তাৰ কাৰণে মই আজি এই ভিডিঅ'টো বনাইছোঁ যে কেনেকৈ আপোনালোকে এই এপটোত আপোনালোকে কাম কৰি উপাৰ্জন কৰিব পাৰে। তো এই এপটো কেনেকৈ ইনষ্টল কৰি আপোনালোকে লগ ইন কৰিব চাইন আপ কৰিব তাৰ বিষয়ে আগৰ ভিডিঅ'টোত মই দেখুৱাই দিছোঁ। এই ভিডিঅ'টোত মই আপোনালোকক কৈছোঁ যে কেনেকৈ আপোনালোকে এই এপটোত কাম কৰিব। প্ৰথমতে আপোনালোকে কি কৰিব, ইয়াত যিটো থ্ৰী লাইন আছে তাত আপোনালোকে ক্লিক কৰি আপোনাৰ বেংক ডিটেইলছটো আপোনাৰ ইয়াত দি দিব। কাৰণ যিখিনি আৰ্নিং হ'ব তাত আপোনাৰ বেংক একাউণ্টতে আপোনাক সোমাই যাব। প্ৰথমতে আপুনি কি কৰিব, ইয়াৰ যিটো প্ৰডাক্ট আছে প্ৰডাক্ট ছেকশ্যনত আহিব। অহাৰ পিছত ইয়াত আপুনি কেটেগৰি দেখাব, আপুনি যদি ছেভিং একাউণ্টত কাম কৰে তাত কৰিব, যদি ডিমেট একাউণ্টত কাম কৰে ডিমেট একাউণ্টত কৰিব, পাৰ্চনেল লোন ক্ৰেডিট কাৰ্ড, তাৰপিছত বিজনেছ লোন, টেলিকমিউনিকেশ্যনৰ প্ৰডাক্ট আছে তাত আপোনালোকে কাম কৰিব পাৰে। তো এতিয়া ডিমেট একাউণ্টত আপোনালোকে ক্লিক কৰিব। ইয়াত মানে ডিমেট একাউণ্ট পাব যিবিলাক আপোনালোকে ফ্ৰেণ্ডক শ্বেয়াৰ কৰি আপোনালোকে আৰ্নিং কৰিব পাৰে। ফৰ এক্সাম্পল আপোনালোকে যদি এম ষ্টক ডিমেট একাউণ্টটো চাই ইয়াত কিমান দিছে, 1600 দি আছে। আপোনালোকে এজন ফ্ৰেণ্ডক ৰেফাৰ কৰিলে তো ইয়াৰ 1600টো কিছুমান কণ্ডিশ্যন আছে। যদি মই এম ষ্টকটো ক্লিক কৰি চাওঁ তো ইয়াত আপোনালোকে তলত আহিব, তলত আহিলে আপোনালোকে আৰু তলত আহিব, ইয়াত লিখা আছে যে এপটো কাৰোবাক যদি ৰেফাৰ কৰে আৰু তেওঁ যদি ইয়াত KYC কমপ্লিট কৰে আপোনালোকে 200 rupees আপোনালোকৰ পাই যাব। তাৰপিছত আৰু তেওঁ যদি ফাৰ্ষ্ট ট্ৰানজেকশ্যন এটা কৰি দিয়ে, অৰ্থাৎ এইটো এটা ডিমেট একাউণ্ট হয়, যেতিয়া তেওঁ ডিমেট একাউণ্টটো KYC কমপ্লিট কৰিব তাত মানে অপৰেট কৰি দিয়ে, তেতিয়া আপোনালোকে আৰু 350 rupees আপোনাৰ আৰু আৰ্নিং হ'ব। অৰ্থাৎ 200 আপোনাৰ KYC কমপ্লিট হ'লে পাব। আৰু যেতিয়া ফ্ৰেণ্ডজনে এটা ট্ৰেড কৰি দিব, ট্ৰেড মানে 50 টকা বা 100 টকা এড কৰি কিনে এটা শ্বেয়াৰত বাই আৰু চেল কৰি দিলে সেইটো ট্ৰেড হৈ যায়। আৰু ট্ৰেডৰ পইচাটো আকৌ বেংকত উইথড্ৰ কৰিব পাৰি। তো তেনেকৈ কৰিলে আপোনাৰ টোটেল আৰ্নিং হ'ব 550 আৰ্নিং হ'ব এজন ফ্ৰেণ্ডক আপোনালোকে এনেকৈ কৰিলে। যদি ট্ৰেড নকৰে আপোনাৰ 200 আৰ্নিং হ'ব। তাৰপিছত আৰু যদি আপোনালোকে আৰু আৰ্নিং কৰিব বিচাৰিছে তেতিয়া যেতিয়া KYC কমপ্লিট কৰিব তাত ব্ৰ'কাৰেজ প্লেন এটা অপশ্যন আহে যিটো 990, সেইটো যদি চিলেক্ট কৰি কিনে KYC কমপ্লিট কৰে তেতিয়া আপোনালোকে আৰু কিমান পাব, 1050 টকা আৰু পাব। অৰ্থাৎ টোটেল আপোনালোকে 550 + 1050 rupees আপোনালোকে পাই যাব। আৰু সেইটো আপোনালোকে 3 বা 5 দিনৰ ভিতৰত আপোনালোকে ইয়াত পেণ্ডিং আৰ্নিঙত শ্ব' কৰিব। ক'ত শ্ব' কৰিব মই আপোনাক দেখুৱাই আছোঁ। অ'কে, তো এনেকৈয়ে কাম কৰিব। আৰু এটা কথা যে ইয়াত আপোনালোকে যিটো প্ৰডাক্ট আপোনালোকে চিলেক্ট কৰিব ইয়াত আপোনালোকে কপি লিংক দিব, ইয়াত চব কপি লিংক আছে। তো এই কপি লিংকটোত আপোনালোকে ক্লিক কৰি সেইজন মানুহক আপোনালোকে আপোনাক দেখুৱাইছোঁ, সেইজন মানুহক আপোনালোকে শ্বেয়াৰ কৰি দিব। ধৰক ইয়াত আপোনালোকে সেইজন মানুহক এনেকৈ হোৱাটছআপত আপোনালোকে দি দিলে। তাত যেতিয়া লিংকটোত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত এনেকৈ এখন পেজ আহিব, ফৰ্ম এখন আহিব। ইয়াত আপোনাৰ ফ্ৰেণ্ডজনৰ নাম আপুনিতো কৰিব নালাগে, যাক শ্বেয়াৰ কৰিছে তেওঁৰ নেমটো ইয়াত দিব দিব, মোবাইল নাম্বাৰ দিব দিব। মই আপোনালোকক দেখুৱাই আছোঁ, ধৰক এনেকৈ দিলে মোবাইল নাম্বাৰ, ধৰক কিবা এটা দিলে, চৰি তাৰপিছত ইয়াত ছাবমিট কৰি দিব আৰু ডিটেইলবিলাক একদম শুদ্ধকৈ দিব দিব। মই ইয়াত এক্সাম্পল হিচাপে মই আপোনালোকক দেখুৱাইছোঁ। তাৰপিছত এনেকৈ আপোনালোকে এম ষ্টকৰ পেজটোত আহি যাব। ইয়াত আপোনালোকে চিম্পলি আপোনাৰ KYC কমপ্লিট কৰি দিব, মোবাইল নাম্বাৰ, আধাৰ কাৰ্ড, বেংক ডিটেইলছ এইবিলাক দি KYC কমপ্লিট কৰি দিব। আৰু KYC কমপ্লিট হোৱা 2 বা 3 দিনৰ ভিতৰত আপোনাৰ ইয়াত যিটো মানি অন ড্ৰিমৰ পেণ্ডিং আৰ্নিং আছে, মই আপোনালোকে দেখুৱাইছোঁ মানি অন ড্ৰিমৰ যিটো পেণ্ডিং আৰ্নিং আছে তাত আপোনাৰ পইচাটো আহি যাব। ইয়াত যিটো আপোনালোকে পেণ্ডিং আৰ্নিং দেখা পাইছে ইয়াত পইচাটো শ্ব' কৰিব। আৰু যিটো আপোনালোকে বেংক একাউণ্ট এড কৰিছিল তাত বুধবাৰৰ দিনটো ৱেডনেছডে 4 PMৰ পৰা 6 PMৰ ভিতৰত বেংক একাউণ্টত আহি যাব পইচাটো। অ'কে, তো ইয়াত যিটো পেইড আৰ্নিং আৰু আপোনালোকে দেখা পাইছে সেইটো মোৰ যিখিনি আৰ্নিং হৈছে সেইখিনি বেংকত অলৰেডি আহি গৈছে, তাৰ কাৰণে এইটো পেইড আৰ্নিঙত দেখাইছে। আৰু পেণ্ডিং আৰ্নিঙত যিখিনি মোৰ এইটো উইকৰ ভিতৰত উপাৰ্জন হ'ব সেইটো পেণ্ডিং আৰ্নিঙত আহিব,
আর ৱেডনেছডে সেইটো বেংক একাউণ্টত সোমাই যাব অ'কে ইয়াত যিটো ৰেফাৰেল বনাছ আছে সেইটো সেইটো পইচা নোসোমায় আৰু চাইনা বনাছটো এনেকৈ শ্ব' হৈ থাকে তাৰপিছত আপোনালোকে ধৰক প্ৰডাক্টত আহিলে আৰু ধৰক আপোনালোকে বেলেগ ডিমেট একাউণ্টটো শ্বেয়াৰ কৰিলে ধৰক ফোনপে' শ্বেয়াৰ মাৰ্কেট যিটো ডিমেট একাউণ্ট আছে সেইটো আপোনালোকে ক্লিক কৰিলে ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে পঢ়ি চাব কি কণ্ডিশ্যন আছে তাৰপিছত ইয়াৰ যিটো কপি লিংক আছে কপি লিংকত ক্লিক কৰি কেনে আপোনালোকে চিম্পলি আপোনালোকে হোৱাটছআপ আপোনালোকে শ্বেয়াৰ কৰি দিব বা ফেচবুকত শ্বেয়াৰ কৰি দিব লিংকটো কপি কৰি কিনে আৰু এই লিংকত ক্লিক কৰি কিনে যাক আপোনালোকে শ্বেয়াৰ কৰিছে তেওঁ ইয়াত ফৰ্মখন ফিল আপ কৰিলে তাৰপিছত এপটো ডাউনলোড কৰিব আহিব ডাউনলোড কৰিব দিব আৰু KYC কমপ্লিট কৰিব দিব আৰু KYC কমপ্লিট হ'লেহে আপোনালোকে এই পইচাটো পাব তো তেনেকুৱা কণ্ডিশ্যন তেনেকৈ আপোনালোকে ডিমেট একাউণ্টত কাম কৰিব পাৰে তাৰপিছত আপোনালোকে এঞ্জেলনত ইয়াত ডিমেট একাউণ্ট আছে এঞ্জেলনতো কাম কৰিব পাৰে চব ইয়াত যিবিলাক লিখা আছে ন একাউণ্ট অ'পেনিঙত দি আছে অৰ্থাৎ KYC কমপ্লিট হ'লে আপোনালোকে পইচা পাব ইয়াত ট্ৰেড কৰিব নালাগে চিম্পল আছে এই তিনিটা ডিমেট একাউণ্ট বৰ্তমান আছে আকৌ নতুন নতুন ইয়াত ডিমেট একাউণ্ট আহি থাকিব তাৰপিছত আপোনালোকে যদি বেলেগ আপোনালোকে বেংক একাউণ্টত কাম কৰিব বিচাৰিছে ইয়াত বেংক একাউণ্টত ক্লিক কৰিব ইয়াত কিছুমান জিৰ' বেলেঞ্চৰ ছেভিং একাউণ্ট আছে ধৰক আপোনালোকে এপাই মানিছে বেংক একাউণ্টৰ বিষয়ে শুনিছে ইয়াত আপোনালোকে পাৰ ৰেফাৰ 150 ৰুপিজ পাব তাৰপিছত ইণ্ডাছলেণ্ড বেংকৰ বেংক ছেভিং একাউণ্ট আছে এক্সিছৰ আছে তো এনেকৈ আপোনালোকে বেলেগ বেলেগ ছেভিং একাউণ্ট আপোনালোকে ৰেফাৰ কৰি ইয়াত কিমান পাব সেইটো আপোনালোকে দেখুৱাই আছে আৰু কি কি কণ্ডিশ্যন আছে আপোনালোকে ক্লিক কৰিলে ভালদৰে বুজি পাব তাৰপিছত আপোনালোকে বেক কৰি কিনে আপোনালোকে ধৰক টেলিকমিউনিকেশ্যনৰ দুটা প্ৰডাক্ট আছে এটা পোষ্টপেইডৰ আছে এয়াৰটেলৰ আৰু এটা প্ৰিপেইডৰ আছে আমি যিটো চিম ব্যৱহাৰ কৰোঁ সেইটো হ'ল প্ৰিপেইড চিম তো প্ৰিপেইড চিম যদি কাৰোবাক ৰেফাৰ কৰে তেতিয়া আপোনালোকে 350 ৰুপিজ আপোনালোকে পাব এই এয়াৰটেল চিম হয় ধৰক কাৰোবাক এনেকুৱা ফ্ৰেণ্ডছ যোনে এয়াৰটেল চিম ব্যৱহাৰ কৰিব বিচাৰে চিম্পলি কপি লিংক কৰি আপোনালোকে শ্বেয়াৰ কৰি দিব অনলাইনতে চব প্ৰচেছ হৈ যাব তেওঁ এয়াৰটেল প্ৰিপেইড চিম এক্টিভ কৰিলে ফ্ৰীয়ে হয় তেতিয়া আপোনালোকে 350 ৰুপিজ আপোনালোকে পাই যাব ইয়াত ভালদৰে পঢ়ি যাব অ'কে তো এনেকৈ আপোনালোকে এই এপটোৰ পৰা উপাৰ্জন কৰিব পাৰে আৰু যিখিনি উপাৰ্জন হ'ব আপোনাৰ প্ৰথমতে পেণ্ডিং আৰ্নিঙত আহিব তাৰ পৰা বেংক আপোনাৰ পেইড আৰ্নিং অৰ্থাৎ বেংক একাউণ্টত ৱেডনেছডে আহি যাব আৰু যদি আপোনাৰ কিছুমান কিবা ডাউট থাকে তেতিয়া আপোনাৰ আপোনালোকে কি কৰিব 3 লাইনত ক্লিক কৰি আপোনালোকে ইয়াত কণ্টেক্ট আছ আছে এইটো যিটো নাম্বাৰ পাব এই নাম্বাৰটোত আপোনালোকে কল কৰিব মনডে টু ফ্ৰাইডে আপোনালোকে কল কৰিব 10 AM পিছত তো ইয়াত মেডামে ভালদৰে বুজাই দিব আৰু ধৰক আপোনালোকে যদি ইনষ্টেণ্ট কিবা অসুবিধা পাইছে তেতিয়াহ'লে বা যিটো মানি অন ড্ৰিমৰ যিটো অ'নাৰ আছে বিজয় ছাৰ তাৰ নম্বৰটো মই ইয়াত ডিছপ্লেত দি দিম তাৰ লগতো আপোনালোকে কথা পাতি ভালদৰে হোৱাটছআপত বুজি ল'ব পাৰিব তো বহুত ধুনীয়া এটা প্লেটফৰ্ম হয় য'ত আপোনালোকে কোনো ইনভেষ্টমেণ্ট নকৰক আৰ্নিং কৰিব পাৰে আৰু ইয়াৰ লিংকটো আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব ৰেফাৰ কোডটো আপোনালোকে দেখা পাইছে MOD 1761 ব্যৱহাৰ কৰিব